Hello everyone, welcome back to my YouTube channel. আজিৰ এই ভিডিওটোত আমি CUET এন্ট্ৰেন্স এক্সামৰ বিষয়ে ডিসকাস কৰিম আৰু এই এক্সামৰ ৰিলেটেড তোমালোকৰ যিখিনি ডাউট আছে সেই ডাউটখিনি মই এই ভিডিওটোত ক্লিয়াৰ কৰিব ট্ৰাই কৰিছো। এতিয়া আমাৰ প্ৰথমতে ডাউট থাকে যে আমি CUET এক্সামটো কি হয় আৰু কেনেকুৱা প্যাটাৰ্নত হ'ব, লগতে CUET এক্সামত যোনখিনি আমি ফৰ্ম ফিল আপ কৰিব যাওঁতে আমি কোনকেইটা সাবজেক্ট সিলেক্ট কৰিব লাগে বা কেনেকুৱা সাবজেক্ট সিলেক্ট কৰিলে আমাৰ বহুত কেটা টার্গেটেড ইউনিভার্সিটিজ কেটাত আমি এডমিশন লব কাৰণে সুবিধা হ'ব বা কেনেকুৱা সাবজেক্ট ললে আমি কোনটো ইউনিভার্সিটিত এডমিশন লব পাৰিম। তো এই গোটেইখিনি ডাউট মই এই ভিডিওটো ক্লিয়াৰ কৰিব ট্ৰাই কৰিছো, গতিকে তোমালোকে ভিডিওটো শেষলৈকে চাবা। এই ভিডিওটো তোমালোকৰ ফৰ্ম ফিল আপ কৰাৰ আগতে জানি চাই লোৱাটো খুবেই ইম্পৰ্টেন্ট। তো আহাচোন আমি ভিডিওটো স্টাৰ্ট। এতিয়া CUET এক্সাম মানে হয়নো কি? CUET এক্সাম মানে হল কমন ইউনিভার্সিটি এন্ট্রেন্স টেস্ট। এটা এই টেস্টটো কন্ডাক্ট কৰে ন্যাশনাল টেস্টিং এজেন্সি NTA। তোমালোকে এই এন্ট্রেন্স টেস্টৰ থ্ৰুৱেদি সেন্ট্রাল ইউনিভার্সিটি বা কিছুমান স্টেট ইউনিভার্সিটি বা আদার কিছুমান প্রাইভেট ইউনিভার্সিটি তোমালোকে এডমিশন লব পাৰিবা। তো অকল 12 মার্কস নহয়, তোমালোকে আন্ডার গ্ৰেজুৱেট প্ৰগ্ৰামৰ কাৰণে CUET ৰ এন্ট্ৰেন্সৰ মার্কস খিনিও প্ৰয়োজন হ'ব যদি তোমালোকে আউট অফ আসামত পঢ়িব খুজিছা বা সেন্ট্রাল ইউনিভার্সিটিজ বিলাকত তোমালোকে পঢ়া-শুনা কৰিব বিচাৰিছা। তো এই ভিডিওটোত আমি ডিসকাস কৰিম যে আমি কেনেকৈ এপ্লাই কৰিব লাগে। ওকে, তো মই তোমালোকক প্ৰথমতে CUET এন্ট্ৰেন্স এক্সামৰ নোটিফিকেশনটো দেখাই দিব খুজিছো যে নোটিফিকেশনটো অলৰেডি ওলাই গৈছে আৰু অনলাইন এপ্লিকেশন স্টাৰ্ট হৈ গৈছে। 1st অফ মাৰ্চৰ পৰা স্টাৰ্ট হৈছে আৰু কেতিয়ালৈকে থাকিব 1st অফ মাৰ্চৰ পৰা স্টাৰ্ট হৈছে আৰু ই থাকিব আপ টু 22nd মাৰ্চ। ঠিক আছে, তাৰপিছত লাষ্ট ডেট অফ ট্ৰানজেকশন ফিজ টু পেমেন্ট কৰা লাষ্ট ডেটটো হ'ব 23rd মাৰ্চ। ঠিক আছে, তাৰপিছত কাৰেকশন তোমালোক কৰিব পাৰিবা 24 ৰ পৰা 26 মাৰ্চৰ ভিতৰত। তাৰপিছত বাকিখিনি ডেট এনাউন্স কৰা নাই, ইয়াতে ডেট অফ এক্সামিনেশন টো এনাউন্স কৰিছে which is important, এই তোমালোক মনত ৰাখিবা। ডেট অফ এক্সামিনেশন কি দিছে? বিটুইন 8 মে টু 1st অফ জুন। তো 8 মে পৰা স্টাৰ্ট হ'ব, 1st অফ জুনৰ ভিতৰত গোটেইখিনি এক্সাম বিলাক হ'ব। দো এই ডেটটো টেন্টেটিভ বুলি কৈছে, কিন্তু अराउंड আমি ইয়াৰ আশে-পাশে হ'ব বুলি আমি ধৰি লব পাৰো। ঠিক আছে, তো এইখিনি হল তোমালোকৰ ইম্পৰ্টেন্ট ডেটস এন্ড নোটিফিকেশনস ৰিগাৰ্ডিং অনলাইন এপ্লিকেশনস। এইখিনি তোমালোক ভালকে এবাৰ চাই লবা। নেক্সট, এটা ফি স্ট্ৰাকচাৰটো কেনেকুৱা হ'ব অনলাইন এপ্লিকেশনৰ? তো জেনাৰেলৰ বাবে 3 সাবজেক্টস up to 3 subjects তোমালোক 1000 পে কৰিব লাগিব আৰু যদি more than 3 subjects যদি তোমালোকে লোৱা, that means maximum তোমালোকে 5 subjects এ লব পাৰিবা। গতিকে more than 3 যদি লোৱা তো each subjectৰ কাৰণে তোমালোক কি কৰিব লাগিব 400 এক্সট্ৰা কে each পে কৰিব লাগিব। that means যদি মই total 5 subjects লৈ আছো তেতিয়া হলে মই total 400 মোৰ double plus হৈ যাব, 400 plus 400, that means মই 800 extra ke pay কৰিব লাগিব। that means total 1800 হ'ব for unreserved or general category. For OBC category the amount is 900 and for each subject they have to pay 375 rupees. For ST, SC, PWBD, third gender they have to pay 800 rupees and 350 rupees each for other subjects. Okay, other than 3 subjects. Then centers outside India eto amak nalage because ei video to India bahiror students jitu sai thoka no, gotika eto amak dorkar nai. Okay, to ekhini bostu hol fee structure to eto monot rakhiba aru fee structure to তেতিয়াহে যাম আমি যেতিয়া আমি সাবজেক্টস কেটা স্পেসিফিক হলম আৰু সেই সাবজেক্টস কেটা মই তোমালোকক খুব ধুনিয়াকৈ ইয়াতে বুজাই দিম যে কেনেকৈ তোমালোকে সাবজেক্টস কেটা সিলেক্ট কৰিবা। ওকে, নেক্সট আমি চাও আৰু এটা ইম্পৰ্টেন্ট দিছে ইয়াতে ব্ৰড ফিচাৰ্স অফ CUET এক্সামিনেশন। এটা CUET এক্সামিনেশনত ইয়াতে কি কৈছে, ৰেজিষ্ট্ৰেচন উইল বি অনলাইন। ইয়াতে তোমালোকৰ ওয়েবসাইটটো দি দিছে, হেতু চাব পাৰিবা। নেক্সট, টোটাল সাবজেক্টস কিমান আছে? 37 total subjects, total CUET 37 আছে, 13 languages আছে, 23 domain specific subjects আছে আৰু 1 general aptitude test আছে। ঠিক আছে, that means paper হ'ব, পেপাৰৰ number 1 paper টো হ'ব language paper, যত 13 language থাকিব, যিকোনো এটা select কৰিব পাৰা। তাৰ পিছত তোমাৰ domain specific subjects থাকিব, সেই subjects কেটাৰ ভিতৰত 23 subjects আছে, যেনেকে physics, chemistry, pol science, education, philosophy, এনেকুৱা economics এইবিলাক। তাৰ পিছত এটা কি থাকিব পেপাৰ general aptitude or eta paper thakibo। ঠিক আছে, তাছৰ medium of question paper, eta medium of question paper to tomar 13 Indian language ot ase, gode tumalok jikono eta select koribo para, অসমীয়াত দিব para, বেঙ্গলীত দিব para, ইংলিশত দিব para, গুজরাটি, any language। ঠিক আছে, এই 13 ল্যাঙ্গুৱেজৰ ভিতৰত any language তোমালোক select কৰিব পাৰা। যেতিয়া অনলাইন এপ্লাই কৰিবা তেতিয়া ল্যাঙ্গুৱেজটো select কৰি লবা যে কোনটো ল্যাঙ্গুৱেজত তোমালোক এন্ট্ৰেন্সটো দিব খুজিছা।
ওকে নেক্সট সিলেবাসটো কেনেকুৱা হ'ব তো ল্যাঙ্গুৱেজ সাবজেক্টছৰ বাবে তোমালোক কি কৰিব লাগিব ল্যাঙ্গুৱেজ বেসড কি কৰি দিছে বেসড অন ডিফারেন্ট টাইপস অফ প্যাসেজ ফ্যাক্চুয়াল লিটারেরি এন্ড ন্যারেটিভ তো এইকেইটাৰ ওপৰত তোমালোকৰ ল্যাঙ্গুৱেজৰ ওপৰত কোৱেশ্চনছ আহিব লিটাৰেৰি এপ্টিটিউড আৰু ভোকাবুলাৰি টেস্ট কৰিব তো যোন কেটা তোমাৰ ল্যাঙ্গুৱেজ স্পেসিফিক সাবজেক্টস হয় সাপোজ ইংলিশ ললা এছমিছ ললা হিন্দী ললা তো হেইটোৱে কি টেস্ট কৰিব তোমাৰ লিটাৰেৰি এপ্টিটিউড তো যে হেই সাবজেক্টটো স্পেসিফিক তোমাৰ লিটাৰেৰি নলেজ কিমান আছে আৰু ভোকাবুলাৰি নলেজ কিমান আছে হেইটো টেস্ট কৰিব নেক্সট সিলেবাসত আৰু কি আছে ডোমেইন সাবজেক্টস তো তোমালোকৰ এজ পাৰ এনসিআৰটি আৰু এনসিআৰটি স্পেশাল তোমালোকৰ 11 এন্ড 12 ৰ খিনি চাবা ওকে আৰু বিশেষকৈ 12 ৰ সিলেবাসটো তোমালোকে চাবা লেটস সে তোমালোকে ডোমেইন সাবজেক্টটো লৈছা পলিটিক্যাল সায়েন্স তো পলিটিক্যাল সায়েন্সৰ তোমালোকে 11 এন্ড 12 ৰ সব কোৰ্সৰ বস্তুখিনিয়ে চালে হল ঠিক আছে কিতাপৰ বস্তুখিনিয়ে চাবা কিন্তু ইয়াতে এটা বস্তু মনত ৰাখিবা যে আমাৰ আসাম বোৰ্ডত এসএকৰ কি কৰিছে কিছুমান ইউনিটস অপ্ট আউট কৰিছে কিছুমান ইউনিটস উঠাই দিছে কিন্তু যোনটো এনসিআরটি অৰিজিনাল সিলেবাস হয় সেই সিলেবাসটো কিন্তু তোমালোকে ফলো কৰিব লাগিব দ্যাট মিন্স আসাম বোৰ্ডে উঠাই দিয়া সাবজেক্টস কেটাৰ বাহিৰেও এনসিআরটি থকা যিখিনি আদাৰ সাবজেক্টস আছে যোনকেটা আমাক হয়তো আসাম বোৰ্ডত নালাগে কিন্তু সিইটিৰ বাবে মই হিখিনিও চাব লাগিব হিখিনিও প্ৰিপেয়াৰ কৰিব লাগিব তো ইখিনি বস্তু তোমালোকে মাইন্ড কৰিবা নেক্সট জেনাৰেল এপ্টিটিউডত কি থাকিব জেনাৰেল নলেজ থাকিব কারেন্ট এফেয়ার্স থাকিব জেনাৰেল মেন্টাল এবিলিটি থাকিব নিউমেৰিকেল এবিলিটি থাকিব কোয়ান্টিটেটিভ ৰিজনিং থাকিব সিম্পল এপ্লিকেশন অফ বেসিক ম্যাথমেটিক্যাল concepts arithmetic algebra geometry ebla guti 9 10 or based questions ekhini ahibo general knowledge or jiman khini bostu ase 9 10 level ke sale hol current affairs okoman saba ekhini bostu belege konai okay tar bisot choice of test paper to ki hobo candidates may choose up to maximum 5 ta lobo para including languages and general aptitude test irrespective of the subjects opted in class 12 to class 12 ত তোমাৰ সাবজেক্ট তো থাকক বা না থাকক তুমি সিইটি কিন্তু নতকা সাবজেক্ট সো ক্লাস 12 ত নপৰা সাবজেক্ট তোমালোক সিলেক্ট কৰিব পাৰা তো ম্যাক্সিমাম লৈকে তোমালোক 5টা সাবজেক্ট সিলেক্ট কৰিব পাৰা ইনক্লুডিং জেনাৰেল এপ্টিটিউড আৰু কি থাকিব ল্যাঙ্গুৱেজ টেষ্টৰ লগত নেক্সট মাৰ্কিং স্কিম তো কেনেকুৱা হ'ব যে ইচ करेक्ट आंसर কাৰণে 5 মার্কস পাবা আৰু নেগেটিভ মার্কিং থাকিব কিমান থাকিব 1 -1 কে per wrong কোৱেশ্চনত কাটা যাব তোমালোকৰ ওকে মোড অফ এক্সাম কেনেকুৱা হ'ব কম্পিউটাৰ বেসড হ'ব তো যিবিলাক সেন্টাৰত তোমালোকৰ এক্সাম পৰিব তাতে তোমালোকে কম্পিউটাৰত এক্সামটো দিব লাগিব নেক্সট টোটাল কোৱেশ্চনস কিমান থাকিব 50 কোৱেশ্চনস থাকিব আৰু 50 কোৱেশ্চনস তোমালোক সলভ কৰিব লাগিব উইদিন 60 মিনিটস তো এটো হৈ গ'ল তোমালোকৰ এক্সাম ৰিলেটেড নোটিফিকেশনস আৰু ইম্পৰ্টেন্ট কথা যোনখিনি তোমালোক মনত ৰাখিব লাগে ओके नेक्स्ट আমি এতিয়া যাও যে মই এই যে পাঁচটা সাবজেক্ট বুলি কলো হে 5 সাবজেক্টস কেটা মই সিলেক্ট কেনেকে কৰিম হেখিনি ওপৰত যাও ঠিক আছে আৰু মই পেপাৰ কেটা ধুনিয়াকে তোমালোকক বুজাই দিম ইয়াতে ওকে তো মই অলৰেডি তোমালোকক কলো যে পেপাৰ কেটা থাকিব পেপাৰ 1 তিনিটা পেপাৰ হ'ব তোমালোকৰ পেপাৰ 1 এটো হ'ব পেপাৰ 2 আৰু এটো হ'ব পেপাৰ 3 তো পেপাৰ 1 ত কি থাকিব ল্যাঙ্গুৱেজ টেষ্ট থাকিব যত তোমালোকৰ কি থাকিব 13 ল্যাঙ্গুৱেজ অপচনস থাকিব যিকোনো এটা ল্যাঙ্গুৱেজ তোমালোকে সিলেক্ট কৰিব পাৰা দেন ডোমেইন স্পেসিফিক টেষ্ট থাকিব যোনটো পেপাৰ 2 হল ইয়াতে তোমালোকৰ যদি ইচ্ছা কৰা ফিজিক্স ঠিক আছে তাৰ পিছত তোমালোকৰ জিওলজি পোল সায়েন্স ঠিক আছে ফিলসফি এনেকে তোমালোক সাবজেক্টস বিলাক লব পাৰা ইকনমিক্স তো যোনটো তোমালোকৰ প্ৰিফাৰ্ড সাবজেক্টস হয় হেকেটা ইয়াতে গুটেই পাই যাবা ইয়াতে টোটাল থাকিব কিমান 23 সাবজেক্টস আছে ওকে এটো ডোমেইন স্পেসিফিকত তাৰ পিছত কি থাকিব জেনাৰেল এপ্টিটিউড টেষ্ট থাকিব যোনটো তোমালোকৰ পেপাৰ 3 হ'ব আৰু গুটেই কেটা পেপাৰত কিমান মাৰ্কস থাকিব 50 50 কে থাকিব ইয়াতে 50 ইয়াতে 50 আৰু ইয়াতে 50 ओके ऑलराइट तो আমি বুজি পালো পেপার কেটা হল আমাৰ তিনিটা এতিয়া তিনিটা পেপার দিয়া কম্পালসৰি নে এবসলিউটলি নট কম্পালসৰি নহয় ओके तो মই ইয়াতে কি কৰিব পাৰো যে মই ল্যাঙ্গুৱেজ টেষ্টটো দিব পাৰো মই ডোমেইন স্পেসিফিক নিদিলেও হ'ব পাৰে বা মই ল্যাঙ্গুৱেজ আৰু ডোমেইন স্পেসিফিক সাবজেক্টটো সিলেক্ট কৰি মই জেনাৰেল এপ্টিটিউডটো নিদিলেও হৈ যাব তো এটো নেসেসারি নহয় যে মই গুটেই তিনিটা পেপাৰে অ্যাটেম্প্ট কৰিব লাগিব ओके এটা নেসেসারি কিয় নহয় বা কেনেকৈ গম পাম যে মই ল্যাঙ্গুৱেজ টেষ্টটো দিব লাগিব নে নালাগে মই কেনেকৈ গম পাম যে ডোমেইন স্পেসিফিক সাবজেক্টস বিলাকৰ পৰা কোনকেটা সাবজেক্টস মই সিলেক্ট কৰিম বা ডোমেইন স্পেসিফিক টেষ্টটো মই দিব লাগিবই নে এটো কেনেকৈ গম পাম তো তাৰ কাৰণে আমি কি কৰিম ফাৰ্স্টত আমি কি এটা পেপাৰত আমি খুব ধুনিয়াকে কি কৰিব লাগিব আমাৰ মানে প্ল্যান টু বনাই লব লাগিব ঠিক আছে তো ইয়াতে কেনেকৈ মই প্ল্যান টু বনাম তোমালোকক শিকাই দি আছো তো ফাৰ্স্টত মই
কোর্সটো সিলেক্ট কৰিব লাগিব যে মই কি কৰিব বিচাৰিছো ঠিক আছে সাপোজ লেটস সে মই বিচাৰিছো যে মই বিবিএ কৰিম ঠিক আছে বা মই বিবিএ নকৰো মই ভাবিলো যে মই বিএ কৰিম বিএ অনার্স ইন ইংলিশ ঠিক আছে বিএ অনার্স ইন ইংলিশ বা কোনোবাই হয়তো তোমালোক ডিসাইড কৰিছে যে মই বিএ অনার্স ইন ইকনমিক্সত কৰিম অলৰাইট তো এনেকে তোমালোকে কি কৰিব লাগিব নিজৰ কোৰ্সটো সিলেক্ট কৰি ল'ব লাগিব ফাৰ্ষ্টত তাৰ পিছত তোমালোকে এই কোৰ্স কেটা কোনটো ইউনিভাৰ্সিটিৰ পৰা পাৰসিউ কৰিব বিচাৰা কোনটো ইউনিভাৰ্সিটি তোমালোকৰ প্ৰিফাৰ্ড হয় লেটস সে মই ইংলিশত মেজৰ লম ইংলিশ অনাৰ্সত মই ইংলিশ অনাৰ্সত আন্ডাৰগ্ৰেজুৱেট কৰিম আন্ডাৰগ্ৰেজুৱেট কোৰ্সটো লম এটা মই পঢ়িব বিচাৰো বিএইচইউৰ পৰা বা মই দিল্লী ইউনিভাৰ্সিটিৰ পৰা পঢ়িব বিচাৰো ওকে সাপোজ মই ইকনমিক্স পঢ়িব বিচাৰো কিন্তু ইকনমিক্স তো মই পঢ়িম নেহুৰ পৰা ঠিক আছে লেটস সে মোৰ প্ৰিফাৰ্ড ইউনিভাৰ্সিটি হল নেহু বা মই কি কৰিম মই নেহুৰ লগতে মই ট্ৰাই কৰিম টিউ দ্যাট মিন্স তেজপুৰ ইউনিভাৰ্সিটি ওকে লেটস সে এনেকে তো এটাও থাকিব পাৰে ইউনিভাৰ্সিটি দুটাও থাকিব পাৰে মাল্টিপল ইউনিভাৰ্সিটি সিলেক্ট কৰিব পাৰা তো হৈ গল আমাৰ কোৰ্স সিলেকশন হৈ গল ঠিক আছে তাৰ পিছত আমি ইউনিভাৰ্সিটি সিলেক্ট কৰিলো আৰু এইবাৰ আমাক কি লাগিব যে এই ইউনিভাৰ্সিটিত কেটা মই এই কেটা কোৰ্স যদি এটু কোৰ্স যদি পঢ়িব বিচাৰো তেতিয়া হলে তাৰ ক্ৰাইটেৰিয়াটো কি ওকে এটা ক্ৰাইটেৰিয়াটো মই কেনেকে গম পাম ক্ৰাইটেৰিয়াটো জানিব কাৰণে তোমালোকে বেক সিইটিৰ ওয়েবসাইটত গুছি যাব লাগিব তো গুগলত তোমালোকে টাইপ কৰিবা মই ইয়াতে শো কৰি দিছো তো গুগলত তোমালোকে কি কৰিবা সিইটি বুলি টাইপ কৰিলে এনেকে পেজটো ওপেন হ'ব ঠিক আছে ফাৰ্স্ট যোনটো সিইটি টাইপ কৰাৰ লগে লগে যোনটো পেজ আহে ঠিক আছে এতিয়া এই উইন্ডোটোত চাবা তোমালোকে কি কৰিব নালাগে ইয়াতে এই ইউনিভাৰ্সিটিৰ ওয়েবসাইটত যাব দৰকাৰ নাই ঠিক আছে ইউনিভাৰ্সিটিৰ তলত চোৱা ইয়াতে পাৰ্টিসিপেটিং সেন্ট্ৰাল ইউনিভাৰ্সিটিজ বুলি লিখা আছে এটোত ক্লিক কৰি দিবা ঠিক আছে এটোত ক্লিক কৰি দিয়াৰ লগে লগে কি হ'ব এতিয়া এটা পেজ খুলি যাব এই পেজটোত কি থাকিব যিবিলাক ইউনিভাৰ্সিটি সিইটিৰ আন্ডাৰত আহে যিবিলাক ইউনিভাৰ্সিটিত পঢ়িব লাগিলে সিইটিৰ মাৰ্কস লাগে সেই ইউনিভাৰ্সিটিৰ কিটাৰ নাম পাই যাবা লেটস ওকে তো আমি সিলেক্ট কৰিছিলো কি বেনাৰস হিন্দু ইউনিভাৰ্সিটি বিএইচইউ জৰ পৰা মই ইংলিশত অনাৰ্স লব খুজো তো মই বেনাৰস হিন্দু ইউনিভাৰ্সিটি তো মই ইয়াতে ক্লিক কৰিম এটা ইয়াতে ক্লিক কৰাৰ লগে লগে মোৰ তাতে এনেকুৱা এটা পেজ আহি যাব ঠিক আছে এটা এই পেজটোত কি কৰিম মই এই পেজটোত মই কি কৰিম এতিয়া এই পেজটোত মই কেয়াৰফুলি চাম ইয়াতে ব্যাচেলাৰ্স অফ আৰ্টস বুলি লিখা আছে ওকে অনাৰ্স এটা ইয়াতে দিয়া আছে মই ইংলিশটো বিচাৰিম কোড আছে এইটো ইংলিশ Bachelors of Arts okay তো মই ইংলিশ তো পালো ইয়াতে ইংলিশ তো পোৱাৰ পিছত এতিয়া ইয়াৰ ক্ৰাইটেৰিয়া টু কি তো ক্ৰাইটেৰিয়া তো কাখতে দিয়া আছে ক্ৰাইটেৰিয়া কোড দিয়া আছে এইটো ক্ৰাইটেৰিয়া ওকে তো মই যদি ব্যাচেলার্স অফ ইংলিশ যদি পঢ়িব লাগে বা আৰ্টছত যদি মই এডমিশন লব লাগে ইন এনি অনাৰ সাবজেক্ট ইন বিএইচইউ তেতিয়া হলে মই এইটো সিইটি পেপাৰ মই সিলেক্ট কৰিব লাগিব বা তাতে এপিয়াৰ হ'ব লাগিব ইখিনি মাৰ্কস মোৰ কনসিডাৰ হ'ব যেনেকৈ ইয়াতে কি দিছে যে ল্যাঙ্গুৱেজ টেষ্ট ইংলিশ অর হিন্দি তো মই ল্যাঙ্গুৱেজ সিলেক্ট কৰিব লাগিব আইদাৰ ইংলিশ অর হিন্দি আৰু এটা কি দিব লাগিব মই জেনাৰেল এপ্টিটিউড টেষ্ট দিব লাগিব ওকে তো এই দুটাৰ মাত্ৰ ৰিকোয়াৰমেন্ট তো এইবাৰ মই আকৌ যত মই প্ল্যান কৰিছিলো মই কোৰ্সটোৰ কাৰণে মই তাতে গুছি যাও ওকে তো ইয়াতে মই গম পালো যে মই যদি ইংলিশ অনার্স লব খুজো বিএইচইউত তো মোক কি লাগিব এটা ল্যাঙ্গুৱেজ স্পেসিফিক লাগিব ল্যাঙ্গুৱেজত মোক কি লাগিব ইংলিশ অর হিন্দি লাগিব ওকে প্ৰিফাৰ্ড এইটো দেন মোক আৰু এটা পেপাৰ সিলেক্ট কৰিব লাগিব এই পেপাৰটো হল জেনাৰেল এপ্টিটিউডৰ পেপাৰটো তো এই দুটা পেপাৰ লাগিব দ্যাট মিন্স ইয়াতে ডোমেইন স্পেসিফিক সাবজেক্টটো বা ডোমেইন স্পেসিফিক টেষ্টটো মোক দিব নালাগে ওকে তো ডোমেইন স্পেসিফিক টেষ্টৰ ইয়াতে কোনো দৰকাৰ নাই অনলি মই ইংলিশ সিলেক্ট কৰিলো বা হিন্দি সিলেক্ট কৰিলো ল্যাঙ্গুৱেজ আহি যাব এটো ল্যাঙ্গুৱেজৰ হল ওকে আৰু মোৰ জেনাৰেল এপ্টিটিউডটো মই সিলেক্ট কৰি ল'ব লাগিব ওকে ফৰ অনলি বিএইচইউ ওকে হৈ গল এটা লেটস সে মই আৰু এটা এক্সাম্পল দিছো লেটস সে মই বিএ অনার্স ইকনমিক্স লব খুজো ঠিক আছে এটো লব খুজো মই নেহু এন্ড টিউৰ পৰা ঠিক আছে তো মই কি কৰিব লাগিব এটা ইকনমিক্সৰ কাৰণে তো अगेन মই কি কৰিম ওয়েবসাইটটোত যাম ওকে এটা ওয়েবসাইটটোত যাই মই কি সিলেক্ট কৰিম ফাৰ্স্টত নেহু সিলেক্ট কৰিম ঠিক আছে নেহুটো আহিম এনত ওকে নর্থ ইস্টার্ন হিল ইউনিভার্সিটি এয়া 34 নম্বৰত আছে মই হিটো ক্লিক কৰি দিলো ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে ক্ৰাইটেৰিয়া খিনি আহি যাব ওকে তো ইয়াতে তোমালোক চোৱা কোড আছে ইকনমিক্স এইটো
number 4 okay তো ইকনমিক্স এর কারণে মোক কি লাগিব ইংলিশ লাগিব তাৰ পিছত আইদাৰ মই ইকনমিক্স লম এজ এ ডোমেইন সাবজেক্টত মই ইকনমিক্স সিলেক্ট কৰিম বা মই বিজনেস ইকনমিক্স সিলেক্ট কৰিম বা জেনাৰেল এপ্টিটিউড টেষ্ট সিলেক্ট কৰিম তো এই কেইটাৰ পৰা যিকোনো এটা ঠিক আছে তো মোক ইয়াতে কি কি লাগিব ইংলিশ লাগিব ইংলিশ এটা লাগিব আৰু ইকনমিক্স অর বিজনেস ইকনমিক্স অর জেনারেল এপ্টিটিউড ইয়াতে স্ল্যাশ দিয়া আছে স্ল্যাশ অর মিন্স হল অর যিকোনো এটা সিলেক্ট কৰিব লাগে ক্লিয়ার তো ইয়াৰ পৰা মই কি গম পালো যে মোক যদি ইকনমিক্স কৰিব লাগে তো মই এতিয়া গম পালো যে মোক ইংলিশ লাগিব কম্পালসৰি ল্যাঙ্গুৱেজ ইংলিশ সিলেক্ট কৰিব লাগিব তাৰ পিছত মই কি সিলেক্ট কৰিব পাৰো অৰত মই ইকনমিক্স ডোমেইনত ইকনমিক্স লব পাৰো ঠিক আছে और इकोनॉमिक्स टू नलय মই बिजनेस इकोनॉमिक्स লব পাৰো बिजनेस इकोनॉमिक्स লব পাৰো বা মই কি কৰিব পাৰো জেনাৰেল এপ্টিটিউডৰ টেষ্টটো দিব পাৰো তো মই এই তিনিটাৰ পৰা যিকোনো এটা লম উইথ ইংলিশ তো এটো হলে মই কি কৰিব পাৰিম নিহুত মই এপ্লাই কৰিব পাৰিম ঠিক আছে সাপোজ টিউত মই এপ্লাই কৰিব লাগে তো টিউৰ কাৰণে মই কি কৰিম ওকে তো মই আকৌ ব্যাক যাম बैक मैं एक बार टिउर कारणे जाम तो याते मैं टिउर जाम तेजपुर यूनिवर्सिटी या तेजपुर यूनिवर्सिटी इते याते साम ओके इते याते की আছে ইকনমিক্স অৰ তো মই বিচাৰিম ইকনমিক্স एक्चुअली নাই ইয়াতে লেটস সে মই ইংলিশ টু ইয়াতে লব লাগে ওকে ইকনমিক্স টু ইয়াতে एक्चुअली এমকমত আহি যায় গতিকে এমকমত মই এইকেটা সাবজেক্টস লব লাগিব বা যদি মই ইয়াৰ পৰা ইংলিশ যদি লব খুজো তেতিয়া হলে ইন্টিগ্ৰেটেড এমএ ইন ইংলিশ আছে ইংলিশৰ বাবে মই কি কৰিব লাগিব ইংলিশ আৰু জেনাৰেল এপ্টিটিউড টেষ্ট দিব লাগিব ওকে তো এনেকে মই ইউনিভাৰ্সিটিজ কেটা চালে মই গম পাই যাম যে কোনটো ইউনিভাৰ্সিটিত মই যদি স্পেসিফিক সাবজেক্টটো পঢ়িব বিচাৰো তাৰ কাৰণে ৰিকোয়াৰ্ড ক্ৰাইটেৰিয়াটো কি হয় তো এনেকে তোমালোক কি কৰিব পাৰা সাবজেক্টস খিনি সিলেক্ট কৰিব পাৰা আৰু সিলেক্ট কৰি লৈহে তোমালোকে কি কৰিবা অনলাইন এপ্লাই কৰিবা ঠিক আছে এটা কৰবাত সাপোজ তোমালোকক কি লাগিব সাপোজ ল্যাঙ্গুৱেজ এটা লাগিব ল্যাঙ্গুৱেজও লাগিব পাৰে কোনবা সাবজেক্টৰ কাৰণে আৰু কৰবাত কি লাগিব ডোমেইন স্পেসিফিক সাবজেক্টটো লাগিব ওকে আৰু কৰবাত কি লাগিব জেনাৰেল এপ্টিটিউডও লাগিব কৰবাত তিনিটা লাগিব পাৰে তো তিনিটা লাগিলে তোমালোক তিনিটা সিলেক্ট কৰিব পাৰা আৰু কৰবাত তোমালোকক কি লাগিব পাৰে অনলি ল্যাঙ্গুৱেজ বা কি লাগিব জেনাৰেল এপ্টিটিউড লাগিব তাৰ কাৰণে জেনাৰেল এপ্টিটিউড বা ল্যাঙ্গুৱেজটো সিলেক্ট কৰিব পাৰা তো এনেকে তোমালোক কি কৰিবা নিজৰ সাবজেক্টস খিনি আগতে খুব ধুনিয়াকে ডিসাইড কৰি লবা আৰু সাবজেক্ট খিনি গম পাব কাৰণে তোমালোকে কোর্সটো আগতে ডিসাইড কৰি লব লাগিব যে মই কি কোর্স লব খুজু কোনটো ইউনিভাৰ্সিটিত লম তাৰ পিছতে সাবজেক্টস খিনি মই উলাই লম উলাই লোৱাৰ পিছতহে তোমালোকে কি কৰিব লাগিব অনলাইন এপ্লাই কৰিব লাগিব তো এইখিনি কথা তোমালোকে এপ্লাই কৰোতে মনত ৰাখিবা তোমালোকৰ ডেফিনেটলি কোনো প্ৰবলেম নহব তো আই হোপ তোমালোকে খুব ধুনিয়াকে বুজি পাই গৈছা যে মই এপ্লাই কৰোতে সিইউটি এক্সামৰ কাৰণে এপ্লাই কৰোতে মই কোনখিনি কথা এটেনশন দিব লাগিব আৰু মই সাবজেক্টস কেটা কেনেকে সিলেক্ট কৰিম ঠিক আছে তো নেক্সট ভিডিওটোত মই তোমালোকক সিলেবাসটো ডিসকাস কৰি দিম আৰু সিলেবাসটোৰ ভিতৰত স্পেশালি মই ল্যাঙ্গুৱেজ ৰিলেটেড ল্যাঙ্গুৱেজৰ ওপৰত মই এটা সিৰিজ লৈ আহিম তোমালোকৰ কাৰণে যোনবিলাকে ল্যাঙ্গুৱেজত ইংলিশটো সিলেক্ট কৰিব বিচাৰা আৰু ইংলিশটো মোস্ট সাবজেক্টছত কমন হয় কমন ম্যাক্সিমাম ইউনিভাৰ্সিটিত ইংলিশটো লাগিবই তোমালোকক এজ এ ল্যাঙ্গুৱেজ যদি তোমালোকে চাব খোজা আৰু বেছিভাগ ষ্টুডেন্টৰ ল্যাঙ্গুৱেজটো ইংলিশে হয় তো ইংলিশৰ মই ফুল লেন্থ কোর্স এটা লৈ আহিম সিইউটি এক্সামৰ বাবে উইথ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ সলভ তো তোমালোক কাইন্ডলি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লবা শেয়াৰ কৰিবা তোমালোকৰ ফ্ৰেণ্ডছৰ মাজত আৰু চেনেলটো চাই থাকিবা আৰু ইম্পৰ্টেন্ট নোটিফিকেশনস পাবৰ কাৰণে তোমালোকে কাইন্ডলি নোটিফিকেশন বেলটো ক্লিক কৰি দিবা প্ৰেছ কৰি দিবা যাতে তোমালোকে মোৰ ভিডিওটো আপলোড হোৱাৰ লগে লগে ইনফৰমেশনস খিনি পাই যোৱা গতিকে তোমালোকৰ হাতত বহুত বেছি সময় নাই মাৰ্চ আৰু এপ্ৰিলৰ মাহটো আছে মে মাহত যেহেতু এক্সাম হ'ব গতিকে start your preparation now so at the end thank you very much for watching my video